এই শেহতীয়া বানপানী আর খরাখনিয়াক লৈ আমি অত্যন্ত উদ্বিগ্ন। তেওঁজনতকৈ বেছি ৰাইজৰ প্ৰাণ গ'ল, কিন্তু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী মৌনৰ নিষ্ক্ৰিয়। আমাৰ যথেষ্ট তাত ক্ষোভ আছে, খং আছে। আৰু আমি ক'ব খোজোঁ যে নিৰ্বাচনৰ সময়ত উত্তৰ সময়ত ডবল ইঞ্জিন চৰকাৰৰ কথা কয় আৰু বানপানী খহনীয়া সময়ত ছিংগল ইঞ্জিন চৰকাৰ, এইটো কেনেকুৱা কথা? ভোটাৰৰ নিৰ্বাচনৰ সময়ত ডবল ইঞ্জিন চৰকাৰ, কিন্তু অসমত বান আৰু খহনীয়া আক্ৰান্ত হৈ থকা সময়ত তেতিয়া ছিংগল ইঞ্জিন চৰকাৰ, এইটো কিন্তু এটা অন্যায়। এটা অসমক বানমুক্ত কৰাৰ কথা কৈছিল, আৰু আমি কৈ আছোঁ যে বানপানী আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিব লাগিব। এতিয়া আমি যেতিয়া কওঁ যে ৰাষ্ট্ৰীয় সমস্যা শব্দটো কোৱা লাগে, উৎসৱ খাই উঠে আৰু আমাৰ প্ৰশ্ন কৰে ৰাষ্ট্ৰীয় সমস্যা মানে কি। আমি প্ৰশ্নকৰ্তাসকলক ক'ব খোজোঁ যে অসমৰ দৰে ৰাজ্যখনে বানপানী আৰু গৰাখহনীয়া সমস্যাক স্থায়ী সমাধান কৰিব নোৱাৰে। গতিকে অসমৰ বান আৰু গৰাখহনীয়া সমস্যাক স্থায়ী সমাধানৰ ব্যৱস্থাটো কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে সম্পূৰ্ণভাৱে। গতিকে অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধানৰ দায়িত্বটো কেন্দ্ৰীয় চৰকাৰে লোৱাটোৱেই এই সমস্যাটো স্থায়ী সমাধান ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰাটো সুচল। ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান মানে কি? অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাৰ স্থায়ীভাৱে সমাধান কৰাৰ সম্পূৰ্ণ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে, সেইটোৱেই আমি ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান হোৱাটো বুজাওঁ। তাত তেওঁলোকে চাইনবোৰ্ড বদলাই দিয়ে ক'বলগীয়া একো নাই, কিন্তু অসমৰ বানপানী গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধানৰ সম্পূৰ্ণ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে। এতিয়া বেলেগ ৰাজ্যত যদি বানপানী হ'লহেঁতেন প্ৰধানমন্ত্ৰী দৌৰি গ'লহেঁতেন, মন্ত্ৰীৰ দল পঠিয়ালেহেঁতেন, নিজে গ'লহেঁতেন, পেকেজ দিলেহেঁতেন, কিন্তু অসমৰ ক্ষেত্ৰতো প্ৰধানমন্ত্ৰী মৌনৰ নিষ্ক্ৰিয়। প্ৰধানমন্ত্ৰী অহা নাই, কোনো পেকেজৰ কথা নাই। এতিয়া ন্যূনতমটো তৎকালীনভাৱে 1000 কোটি টকা দিব লাগে, তাৰপিছত ক্ষয় ক্ষতি চাই আৰু পইচা দিব লাগে, কিয় কৰা নহয়? এতিয়া গৃহমন্ত্ৰীৰ অধ্যক্ষতাত কৈছে যে 50টা ডাঙৰ পুখুৰী খান্দিব। এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰ আকৌ উপনৈবোৰ আছেই, এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰক নিয়ন্ত্ৰণ কৰিবলৈ, বানপানীৰ সমস্যাটো সমাধান কৰিবলৈ 50টা ডাঙৰ ডাঙৰ পুখুৰী খান্দিব, প্ৰশ্নবোধক চিনেটো আমাৰ মনত প্ৰশ্ন আছে, কেনেকৈ হ'ব এইটো? অত্যন্তযোগ্য নহয়। আৰু অসমৰ বিজ্ঞানীসকল আছে নহয়, অসমৰ বিজ্ঞানীসকলৰ সংগঠন অসম বিজ্ঞান সমিতি আছে, গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ব আই আই টি গুৱাহাটী বিশেষজ্ঞসকল আছে, তেওঁলোকৰ লগত কথা নপতাকৈ এটা হঠাৎ এটা সিদ্ধান্ত লৈ ল'ব আকৌ পিছত বুমেৰাং হ'ব, এই কথাটো হ'ব নোৱাৰে, কাৰণ এনেকুৱা ঘটনা ঘটি আছে। গতিকে আমাৰ অসমৰ বিজ্ঞানীসকলৰ কথা পাতি ল'ব লাগে যে 50 চনৰ পিছত ব্ৰহ্মপুত্ৰ উপনৈসমূহৰ গতি ধৰাৰ ওপৰত সাময়িক অধ্যয়ন হ'লনে নাই, কেনেকৈ হ'ব লাগে, এই সম্পৰ্কত আলোচনা কৰি ব্যৱস্থা ল'ব লাগে, কিন্তু ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিব লাগিব তাৰ কোনো বিকল্প নাই। আৰু এতিয়া তাৎক্ষণিকভাৱে কামটো হ'ল যে বান আৰু খহনীয়াত আক্ৰান্ত ৰাইজক উদ্ধাৰ কাৰ্য প্ৰয়োজনীয় সাহাৰ্য দিব লাগে। এতিয়া কিন্তু অসম চৰকাৰে যিধৰণে সাহাৰ্য দিব লাগে দিব পৰা নাই, সাহায্য দিব লাগে, শিশু মহিলাৰ খাদ্য দিব লাগে, চিকিৎসা সেৱা দিব লাগে। এইখিনি সময়ত চৰকাৰে যুদ্ধকালীনভাৱে বান আৰু খহনীয়া আক্ৰান্ত ৰাইজক উদ্ধাৰ কাৰ্য আৰু সাহাৰ্য প্ৰদানৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা ফলপ্ৰসূভাৱে ল'ব লাগে।